হেল্ল' ষ্টুডেণ্টছ আজি তোমালোকৰ লগত ক্লাছ নাইনৰ ইংৰাজীৰ অভিজিত টো কাজিৰঙা এণ্ড শিৱসাগৰ পাঠটো আলোচনা কৰিবলৈ লৈছোঁ পাঠটো লিখিছে শ্ৰুতিমালা দুৱাৰা বাইদেৱে আহাচোন প্ৰথমে আমি শ্ৰুতিমালা দুৱাৰা বাইদেউৰ বিষয়ে অলপ জানি লওঁ শ্ৰুতিমালা দুৱাৰা ইজ এ ৰাইটাৰ একাডেমিচিয়ান এণ্ড মিডিয়া পাৰ্চন ফ্ৰম আছাম শ্ৰুতিমালা দুৱাৰা অসমৰ এগৰাকী সু নাম থকা বুদ্ধিজীৱীও হয় লগতে মিডিয়া পাৰ্চনো হয় মিডিয়াৰ লগত জড়িত লোকো হয় শ্বি হেজ ৰিটাৰ্ণ নাম্বাৰ অফ শ্বৰ্ট ষ্ট'ৰিজ এণ্ড নভেলছ বোথ ইন এছমিছ এণ্ড ইন ইংলিছ তেওঁ অসমীয়া আৰু ইংৰাজী দুয়োটা ভাষাতেই কেইবাটাও চুটি গল্প লিখিছে আৰু উপন্যাস লিখিছে তেওঁ বৰ্তমান আচলতে গুৱাহাটীৰ সন্দিকৈ ছোৱালী মহাবিদ্যালয়ৰ ইংৰাজী বিভাগৰ প্ৰৱক্তাও হয় ঠিক আছে প্ৰথমে আমি পাঠটো বিফ'ৰ ইউ ৰিড শিতান্ত চাই লওঁ আহাচোন ডু ইউ এঞ্জয় ট্ৰেভেলিং তোমালোকে ভ্ৰমণ কৰি ভাল পোৱা নে দ্য ৰাইটাৰ শ্ৰুতিমালা দুৱাৰ হু হেজ ট্ৰেভেল্ড এক্সটেঞ্চভলি শ্ৰুতিমালা দুৱাৰ বাইদেউ যিগৰাকীক বহুত ভ্ৰমণ কৰিছে যথেষ্ট ভ্ৰমণ কৰিছে ডেৰ চিয়ৰ হাউ টু চিলড্ৰেন ট্ৰেভেল উইত দিয়াৰ পেৰেণ্টছ টু এ নেশ্যনেল পাৰ্ক এণ্ড অলছ টু এ প্লেছ অফ হিষ্টৰিকেল ইণ্টাৰেষ্ট তেওঁ এই পাঠটোত বৰ্ণনা কৰিছে দুটা সৰু ল'ৰা ছোৱালীয়ে কেনেকৈ তেওঁলোকৰ মাক দেউতাকৰ লগত এখন নেশ্যনেল পাৰ্ক আৰু এখন হিষ্টৰিকেল প্লেছলৈ ভ্ৰমণ কৰিছিল দুয়ো নেভেল নেশ্যনেল পাৰ্কছ ইন এছাম তোমালোকে জানানে অসমত বহুতো ৰাষ্ট্ৰীয় উদ্যান আছে কাজিৰঙা নেশ্যনেল পাৰ্ক উইথ স্প্ৰেডছ অভাৰ দ্য চিভিল জুৰিষ্টিকশ্যন অফ নগাঁও এণ্ড গোলাঘাট ডিষ্ট্ৰিক্ট ৰেচিং দ্য হিলছ অফ কাৰ্বি আংলং ডিষ্ট্ৰিক্ট ইজ ওৱান অফ দেম আৰু এই ৰাষ্ট্ৰীয় উদ্যানসমূহৰ ভিতৰত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানখন অন্যতম হয় আৰু এই ৰাষ্ট্ৰীয় উদ্যানখন নগাঁও গোলাঘাট আৰু কাৰ্বি আংলং ডিষ্ট্ৰিক্ট তিনিখন জিলাতে পৰিছে ইট ইজ ফেমাছ ফৰ ইটছ ৱান হন ৰাইন'জ আৰু এই ৰাষ্ট্ৰীয় উদ্যানখন এশিঙীয়া গঢ়াৰ বাবে বিখ্যাত আমি সকলোৱে জানো নহয়নে কেনিয়া নেমচাম আদৰ নেশ্যনেল পাৰ্ক চব চাম অসমৰ আন কেইখনমান ৰাষ্ট্ৰীয় উদ্যানৰ নাম তোমালোকে ক'ব পাৰিবানে কি কি আছে নিশ্চয় তোমালোকে জানা নামেৰ ৰাষ্ট্ৰীয় উদ্যান ওৰাং ৰাষ্ট্ৰীয় উদ্যান মানাহ ৰাষ্ট্ৰীয় উদ্যান ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান আৰু কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান বাৰু ঠিক আছে হেভ ইউ হাৰ্ট অফ দ্য হিষ্টৰিকেল টাউন অফ শিৱসাগৰ শিৱসাগৰ হিষ্টৰিকেল টাউনৰ বিষয়ে তোমালোকে শুনিছানে দ্য আহোমছ এষ্টাব্লিছ ডিয়াৰ ৰুল অভ এছাম উইথ দ্য কেপিটেল অফ শিৱসাগৰ ডিউৰিং দ্য আৰ্লি পাৰ্ট অফ দ থাৰ্টিন চেঞ্চৰীৰি তেৰ শতিকাৰ প্ৰথমাৰ্ধতে অসমত আহোমসকলে তেওঁলোকৰ ৰাজধানী ইয়াত প্ৰতিষ্ঠা কৰিছিল ইট ইজ এ পাৰ্ট ৱৰ্ল্ড ভিজিটিং এখন নিশ্চয়কৈ এখন চাবলগীয়া ঠাই কেন ইউ ফাইণ্ড ছাম ম'ৰ ছাচ হিষ্টৰিকেল প্লেচেছ ইন আছাম অসমৰ আন কিছুমান হিষ্টৰিকেল প্লেচৰ নাম ক'ব পাৰি মানে যথেষ্ট আছে যেনেকৈ আমাৰ হাজো আছে গোলাঘাটৰ আছে যথেষ্ট এনেকুৱা ঠাই আছে হিষ্টৰিকেল প্লেচেছ আমাৰ অসমৰ ভিতৰত আহকচোন এতিয়া আমি পাঠটো আৰম্ভ কৰোঁ লোহিত এণ্ড ত্ৰিশা গট আপ আৰ্লি ইন দ্য মৰ্ণিং বিফ'ৰ দে মাদাৰ কুড ৱেইট দেম আপ লোহিত আৰু ত্ৰিশাই তেওঁলোকৰ মাকে সেইদিনা ৰাতিপুৱা তেওঁলোকক উঠাবলৈ অহাৰ আগেয়ে উঠিলে ইউজুৱেলী দে লাভ টু শ্লিপ টিল লেইট ইন দ্য মৰ্ণিং ৱেন দেৰি হেড ন' স্কুল সাধাৰণতে সিহঁতৰ যেতিয়া স্কুল নাথাকে তেওঁলোকে দেৰিলৈকে শুই ভাল পায় বাট দেট মৰ্ণিং দে ৱে আৰ টু এক্সাইটেড টু শ্লিপ কিন্তু সেইদিনা ৰাতিপুৱা তেওঁলোক বহুত বেছি এক্সাইটেড আছিলে আৰু সেইকাৰণে হোৱাৰ ইচ্ছা নাছিল দে পেৰেণ্টছ শ্বুড বি টেকিং ডেম টু শিৱসাগৰ তেওঁলোকৰ মাক দেউতাকে তেওঁলোকক শিৱসাগৰলৈ লৈ যোৱাৰ কথা অন দ্য ৱে' দে উইড স্পেণ্ড দ্য নাইট এট কাজিৰঙা আৰু বাৰডে তেওঁলোকে এনিশা কাজিৰঙাত কটাব এভৰি ইয়েৰ ইন দ্য পাষ্ট ডিউৰিং দেৰ স্কুল হলিডেজ দেয়াৰ ফাদাৰ টুক দেম টু ডিফাৰেণ্ট প্লেচেছ আৰু প্ৰত্যেক বছৰে তেওঁলোকৰ যেতিয়াই স্কুল বন্ধ হয় হলিডে হয় তেওঁলোকক ফুৰাবলৈ দেউতাকে লৈ যায় ছামটাইমছ আউটচাইড আছাম ছামটাইমছ উইডিন আছাম কেতিয়াবা অসমৰ বাহিৰলৈ আৰু কেতিয়াবা অসমৰ ভিতৰতে আছাম ইজ এ ইউনিক লেণ্ড উইথ টি গাৰ্ডেনছ এনচিয়েণ্ট টেম্প'লছ নেশ্যনেল পাৰ্কছ হিষ্টৰিকেল মনুমেণ্টছ এণ্ড হোৱাট নট দিয়াৰ ফাডাৰ্ছ এইট ইউ শ্বুড নো ইয়ৰ অ'ন ষ্টেট আৰু তেওঁলোকৰ দেউতাকে কয় যে আমাৰ অসমখন খুব এখন ইউনিক ঠাই হয় অতুলনীয় এখন ঠাই হয় য'ত নেকি বহুতো চাহ বাগান আছে এনচিয়েণ্ট টেম্প'ল আছে নেশ্যনেল পাৰ্ক আছে ৰাষ্ট্ৰীয় উদ্যান এণ্ড হিষ্টৰিকেল মনুমেণ্টছ আছে বহুতো প্ৰাচীন বা বুৰঞ্জীমূলক স্তম্ভ প্ৰাচীন ঘৰ ইত্যাদি আছে এই ইউচিড ন' ইয়াৰ অ'ন ষ্টেট তোমালোকে নিজৰ ৰাজ্যখনক চিনি পাব লাগে লাষ্ট ইয়েৰ দে হেড ভিজিটেড দেয়াৰ অংক হু লিভ ইন তেজপুৰ যোৱা বছৰ তেওঁলোকে তেজপুৰত থকা এজন খোৰাক ঘৰলৈ গৈছিল বহুত লোহিত এণ্ড তৃষা এনজয়ড ইয়াৰ ষ্টে' দেৰ ছ' মাছ ডেট দে ৱানটেড টু গ' এগেইন ডেয়ৰ লোহিত আৰু টিষাই যোৱা বছৰ তাত তেজপুৰত ইমান বেছি আনন্দ পালে যে এইবাৰো তেওঁলোকে তালৈ যোৱাৰ ইচ্ছা কৰিছিলে বাট দেয়াৰ ফাদাৰ চিট দিছ দিছ টাইম আই উইল টেক ইউ টু শিৱসাগৰ কিন্তু তেওঁলোকৰ দেউতাকে ক'লে যে এইবাৰ তোমালোকক মই শিৱসাগৰলৈ লৈ যাম হোৱাটছ টেয়ৰ টু চি ইন শিৱসাগৰ লেটছ গ' টু আংকলছ হাউচ ইন তেজপুৰ এন ষ্টেট লোহিত প্লেডেড তেতিয়া লোহিতে দেউতাকক সুধিছিলে যে শিৱসাগৰতনো কি চাব লগা আছে ব'লা এইবাৰো আমি তেজপুৰত থকা খুড়াৰ ঘৰলৈ যাওঁ ড'ট ইউ ৱু চি আ নিউ প্লেচ ইউ হেড অলৰেডি চিন তেজপুৰ তেতিয়া দেউতাকে কৈছে তোমালোকে অলৰেডি তেজপুৰ দেখিছাই তোমালোকে বাৰু এখন নতুন ঠাই চাব নিবিচাৰানে উই উইল এগেইন গ' দেয়ৰ চাম দে আমি আকৌ কেতিয়াবা তালৈ যাম বাৰু বাট দিছ টাইম লেট মি টেক ইউ টু শিৱসাগৰ কিন্তু এইবাৰ তোমালোকক শিৱসাগৰলৈ লৈ যাম লেট মি টেল ইউ এবাউট দ্য প্লেচ তাৰপিছত দেউতাকে কৈছে যে ৰ'বা তোমালোকক মই শিৱসাগৰৰ বিষয়ে কিছু কথা ক'ম ইট ৱাজ ফৰ্মেলি নৌন এজ ৰংপুৰ আগতে এই ঠাইডোখৰক ৰংপুৰ বুলি জনা গৈছিল ইট ৱাজ দ্য কেপিটেল অফ দি আহোম কিংছ ফ্ৰম ছিক্সটিন নাইনটি নাইনটিন চেভেণ্টি এইটি এইট তেতিয়া কৈছে যে আহোম ৰজাসকলৰ ইয়াৰ ৰাজধানী আছিল শিৱসাগৰ ষোল্লশ নিৰান্নব্বৈ চনৰ পৰা সোতৰশ অষ্টাশী চনলৈ ইউ কেন চি মেনি টেংক্স মেনি পেলেচেছ এট বিউটিফুল টেম্পলছ অফ দেট পিৰিয়ড অফ টাইম ইউ উইড লাভ টু চি ডেম তেতাই কৈছে তাত তোমালোকে বহুতো পুখুৰী দেখিবা বহুতো ৰাজপ্ৰাসাদ দেখিবা পেলেচ দেখিবা পুৰণি মঠ মন্দিৰ দেখিবা সেই সময়ৰ আহোম ৰাজ কালৰ তোমালোকে খুব ভাল পাবা এই ঠাইডোখৰত অন আৱে উই কেন ষ্টে' ফৰ এ নাইট এট কাজিৰঙা দেউৰ মাডাৰ ছাজেষ্টেড তেতিয়া তেওঁলোকৰ মাকে কৈছে যে আমি বাটতে এদিন কাজিৰঙাতো থাকি যাব পাৰিম ওহ লাভলি লোহিত সিহিদ ক্ল্যাপিং হিজ হ্যান্ডস উই কেন টেক এন আলিফেন্ট দ্য রাইট এন্ড সি দে লোহিতে হাত সাপরিবাই ক্লাপিং হিড হ্যান্ডস কৈছে যে খুব ভাল হবো আমি হাতীর পিঠিত উঠিম আৰু গড় সাবলে যাম এজ দ্য ডে অফ ইয়র ভিজিট টন লোহিত এন্ড ত্রিশা গট ভেরি এক্সাইটেড আর যিদিন ফুরার দিন তো আলিল লোহিত আর ত্রিশা খুব বেশি এক্সাইটেড হয়ে আছে দে বুড গেট টু সি বুড কাজির দ্য ৱৰ্ল্ড ৰিনাউণ্ড নেশ্যনেল পাৰ্ক এন চিগ ছাগৰ অ ফেমাছ হিষ্টৰিকেল টাউন তেওঁলোকে এই কথাটোক লৈ বেছি এক্সাইটেড হৈছিলে যে তেওঁলোকে কাজিৰঙা এখন পৃথিৱী পৃথিৱী বিখ্যাত এখন নেশ্যনেল পাৰ্ক চাবলৈ পাব আৰু শিৱসাগৰ এখন বুৰুঞ্জী প্ৰসিদ্ধ ঠাইও চাবলৈ পাব দ্য মৰ্ণিং এৰাইভ এণ্ড দী ষ্টাৰ্টেড দেৰ জাৰ্ণি অন দেয়াৰ অ'ন কাৰ সেইদিনা ৰাতিপুৱা হ'ল আৰু তেওঁলোকে গাড়ীত উঠি পেলাই তেওঁলোকৰ ভ্ৰমণ আৰম্ভ কৰিলে বাই আৰ্লি আফটাৰনুন দেৰ ৰিচ কাজিৰঙা আৰু প্ৰায় পিছবেলা সময়তে তেওঁলোকে গৈ কাজিৰঙা পালেগৈ উবেৰ খাওঁ তেওঁৰ মা দেউৰ খল ডাউট উই হেভ এ ৰাইড তেতিয়া তেওঁলোকৰ মাকে তেওঁলোকক চিঞৰিছে উঠা উঠা আমি পালোহি উই হেভ এ ৰাইট লোহিত এণ্ড ট্রিচা হু হেড ফল এন এ শ্লীপ অন দ্য বেক ছিট অফ দ্য ঘৰ ৱক আপ আৰু লোহিত আৰু ট্রীচা যিকেইজনে নেকি চা গাড়ীখনৰ পিছৰ ছিটত টোপনি গৈছিল তেওঁলোকে লগে লগে সাৰ পালে ডে চেটিন এট এ হোটেল ডেট হেড এ লাৰ্জ কম্পাউণ্ড আৰু তেওঁলোকে এখন ডাঙৰ কম্পাউণ্ড থকা এটা ডাঙৰ এৰিয়া থকা এখন হোটেলত ৰুম ল'লে আফটাৰ ফ্ৰেছনিং আপ দ ছেট অন দ্য কেইন চেয়াৰ্ছ ইন ৱান কৰ্ণাৰ অফ দি বেৰাণ্ডা তাৰপিছত তেওঁলোকে যেতিয়া ফ্ৰেছ হ'ল গা পা মুখ হাত ধুই তেওঁলোকে নিজৰ বাৰাণ্ডাত থকা এখন কেন চেয়াৰ বাঁহৰ এখন চহীত চকীত বহিলে এণ্ড ষ্টাৰ্টেড টু এনজয় দ্য গ্ৰীনেৰি এৰাউণ্ড আৰু চাৰিওফালৰ সেউজীয়া পৰিৱেশ উপভোগ কৰিলে কেন উই গ' টু চি ড ৰাইনো নাও লোহিত আক্স তেতিয়া লোহিতে সুধিছে আজিয়ে বাৰু আমি ৰাইনো চাবলৈ যাব পাৰিমনে কাজিৰঙাত নৌ নট টুডে বিল গ' টু মৰো আৰ্লি ইন দ্য মৰ্ণিং হিজ ফাডাৰ ছেইট তেতিয়া তেওঁলোকৰ দেউতাকে কৈছে যে নাই আজি নাযাওঁ আমি কাইলৈ একদম ৰাতিপুৱাই আমি যাম অন এলিফেণ্ট বেক আক্স লোহিত হিজ আই ইজ শ্বাইনিং উইথ এক্সাইটমেণ্ট তাৰপিছত ল'ৰাটোৰ লোহিতৰ গোটেই চকুত মানে একদম এক্সাইটমেণ্ট জিলিকি পৰিছে আৰু সি কৈছে যে বা আমি খাতিৰ পিঠিত যাম নেকি অন এলিফেণ্ট বেগ চৰি য়েছ হিজ ফাদাৰ স্মাইল্ড তেওঁ দেউতাকে কৈছে হয় আমি এলিফেণ্টৰ বেগত যাম কাজিৰঙা ইজ কল্ড অ নেশ্যনেল পাৰ্ক হোৱাট ইজ এ নেশ্যনেল পাৰ্ক লোহিত লোহিতে তেতিয়া দেউতাকক প্ৰশ্ন কৰিছে যে কাজিৰঙাক ৰাষ্ট্ৰীয় উদ্যান বুলি কোৱা হয় কিন্তু ৰাষ্ট্ৰীয় উদ্যান মানেনো কি তেতিয়া দেউতাকে আনচাৰ দিছে ইট ইজ এ পাৰ্ক ডেট ইজ ইউজড ফৰ কনজাৰ্ভেশ্যন পাৰপাজেছ এইখন এখন উদ্যান হয় য'ত নেকি সংৰক্ষণৰ কাৰণে ব্যৱহাৰ কৰা হয় কনজাৰ্ভেশ্যন উই হেভ দ্য ৰেয়ৰ ওৱান হৰ্ণ ৰাইনচাৰ্ছ ডেট উই নিড টু কনজাৰ্ভ আমাৰ যিহেতু দুষ্প্ৰাপ্য এশিঙীয়া গঁড় আছে যাক আমি সংৰক্ষণ কৰাটো দৰকাৰ আৰ দে ৰাইনোছ ইন দিছ বিগ পাৰ্ক আক্স লোহিত তেতিয়া লোহিতে সুধিছে ইমান ডাঙৰ পাৰ্কখনত অকল ৰাইনুৱে আছে নেকি অকল গড়েই আছে নেকি আফক'ৰ্ছ নট ইউড চিলি বই লাভ দিষ্টাৰ দেয়াৰ আ এলিফেণ্টছ এণ্ড বাৰ্ডছটো তেতিয়া বায়েকে হাঁহি পেলাই কৈছে যে অকৰা ল'ৰা কেতিয়াও অকল হাতী গঢ়েই থাকিব নোৱাৰে তাত হাতী আৰু চৰাইও আছে ইনফেক্ট ইট ইজ এ পাৱাৰ গিফ্টেড উইথ আ ৱাইড ভেৰাইটি অফ ল'ৰা এণ্ড ফাওনা তাত মাকে কৈছে যে আমাৰ এই কাজিৰঙা আচলতে ৰাষ্ট্ৰীয় উদ্যানখনত যথেষ্ট বিভিন্ন ধৰণৰ প্ৰজাতিৰ উদ্ভিদ পোৱা যায় ফাওনা বিভিন্ন ধৰণৰ এনিমেলছ ইত্যাদি পোৱা যায় এণ্ড ই ইজ হোম টু এনিমলছ লাইক ৱাইল্ড ৱাটাৰ বাফেল লোজ ইণ্ডিয়ান ৱাইল্ড বৰ বাফেলো গম পাইছাই মহ ৱাইল্ড বৰ এটা পিক গাহৰি চাম্বাৰ বাৰ্কিং ডিয়ৰ হক ডিয়ৰ এইবিলাক আটাইখিনিয়ে বিভিন্ন হৰিণাৰ প্ৰজাতি দেন লিঅ'পাৰ্থ ইণ্ডিয়ান গ্ৰী মংগোজ কেৰ্কেটোৱা হোৱাইট ব্ৰাউড গিবন সেইটো এটা ডাঙৰ মাংকী প্ৰজাতি এণ্ড ছেট দে মাডাৰ এণ্ড মাংকিজ লোহিত কুইক্লি পটিন তেতিয়া লোহিত লগে লগে সুধিছে আৰু মাংকি আছেনে তাত মাংকী য়েছ ইউ উইল বি ৱান মোৰ অফ দেম চিট দেয়াৰ ছিষ্টাৰ লাভিং তেতিয়া তাইৰ বায়েকে বায়েকে ত্ৰিশাই হাঁহি পেলাই কৈছে যে অঁ আছে তাত আৰু তুমি তাত গৈ পেলাই আৰু এটা মাংকী হৈ পেলাই ওলমিব পাৰিবা দেয়াৰ আৰ এ লাডচ অফ কেপ্থ লাংগুৰজ অলছ' কল্ড কল্ড লিভ মাংকিজ তেতিয়া মাকে কৈছে যে অ ত্ৰিছাই কৈছে তাত বহুতো কেপ্ড লাংগুৰ আছে মাংকিয়ে হয় এণ্ড যিবিলাকক নেকি লিভ মাংকি বুলিও কোৱা হয় আৰ ডি আৰ এনি স্নেক্স ত্ৰিছা আক্স ত্ৰিছাই তেতিয়া সুধিছে যে তাত বাৰু স্নেক আছেনে নাই খাপ আছেনে নাই য়েছ চেট দে মাডাৰ এণ্ড টৰ্টইজ তেতিয়া আৰু সুধিছে যে টৰ্টইজ আছেনে নাই কাছ আছেনে ডু ইউ ন' কাজিৰঙা ইজ এ ৱৰ্ল্ড হেৰিটেজ চাইট দ্য ইউনেস্ক' ডিক্লেয়াৰ্ড কাজিৰঙা এ ৱৰ্ল্ড হেৰিটেজ চাইট ইন নাইনটিন এইটি ফাইভ দেয়াৰ ফাদাৰ্ছ ডেট তাৰপিছত দেউতাকে কৈছে যে তোমালোকে জানানে বাৰু কাজিৰঙা এখন ঐতিহ্য থকা এখন ঠাই হেৰিটেজ চাইট হয় আৰু ইউনেস্ক'ৱে কাজিৰঙাক ৱৰ্ল্ড হেৰিটেজ চাইট হিচাপে নাইনটিন এইটি ফাইভতে ঘোষণা দিছিলে ডিক্লেয়াৰ কৰিছিলে মিনিং আকশ্লোহিত তেওঁ লিহঁতে সুধিছে মানেনো কি মিনিংটো কি ৱৰ্ল্ড হেৰিটেজ চাইট মানে কি মিনিং হি এক্সপ্লেইনড অ প্লেচ ডেট ইজ লিষ্টেড বাই দি ইউনেস্ক' এজ অ স্পেচিয়েল চিগনিফিকেন্স তেতিয়া দেউতাকে কৈছে যে আচলতে ইউনেস্কোৱে কিছুমান স্পেচিয়েল বিশেষত্ব থকা কিছুমান ঠাইক লিষ্ট কৰে তালিকাভুক্ত কৰে দ্য ইউনেস্ক' ফিলছ দ্য নিড টু প্ৰিজাৰ্ভ ছাচ চাইটছ ইন দ্য ইণ্টাৰেষ্ট অফ দ্য ইণ্টাৰনেশ্যনেল কমিউনিটি ইণ্টাৰ ইউনেস্কোৱে যেতিয়া ফিল কৰে যে আমাৰ আচলতে মানৱতাৰ কাৰণে মানৱ জাতিৰ কাৰণে কিছুমান চাইট কিছুমান ঠাই সংৰক্ষণ কৰাটো প্ৰয়োজনীয় তেতিয়া তেওঁলোকে এই তালিকাভুক্ত কৰে ৱৰ্ল্ড হেৰিটেজ চাইট হিচাপে চ' হোৱাট ইজ দ্য ফুল ফৰ্ম অফ ইউনেস্কো লোহিতাক্স্ড তেতিয়া লোহিতাই সুধিছে ইউনেস্কোৰ ফুল ফৰ্মটো কি ইউনেস্কো মানেনো কি আই নিউ উইট বাট এ ফা চিট ইট ইজ ইউনাইটেড নেশ্বনছ তেতিয়া ত্ৰিছাই কৈছে মই জানিছিলোঁ কিন্তু ইউনেস্ক' ফুল ফৰ্মটো এতিয়া অকণ পাহৰিছোঁ এইটো ইউনাইটেড নেশ্যনছ কি আছিল এনেকৈ টাইমত পেলাইছে ইউনাইটেড নেশ্যনছ এডুকেশ্যনেল চাইণ্টিফিক এণ্ড কালচাৰেল অৰ্গেনাইজেশ্যন মাদুৰ পুটি তেতিয়া মাকে গোটেই ফুল ফৰ্মটো কৈ দিছে যে ইউনাইটেড ইউনেস্ক' ফুল ফৰ্ম হৈছে ইউনাইটেড নেশ্যনছ এডুকেশ্যনেল চাইণ্টিফিক এণ্ড কালচাৰেল অৰ্গেনাইজেশ্যন হাউ অল্ড ইজ দ্য পাৰ্ক মা তেতিয়া তৃষাই সুধিছে পাৰ্কখন আচলতে কিমান পুৰণি বাৰু এই কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানখন একচুৱেলি দ্য হিষ্ট্ৰী অফ কাজিৰঙা এজ এ প্ৰটেক্টেড এৰিয়া কেন বি ট্ৰেষ্ট বেক টু নাইণ্টিন ফ'ৰ তেতিয়া মাকে কাহিনীটো কৈছে যে আচলতে এখন প্ৰটেক্টেড এৰিয়া হিচাপে সংৰক্ষিত ঠাই হিচাপে ঊনৈছশ চাৰি চনৰ পৰাই ইয়াৰ কাম আৰম্ভ হৈছিল দেৰ ইজ এ লং ষ্ট'ৰী বিহাইণ্ড দিট তেতিয়া কৈছে ইয়াৰ পিছত আচলতে বহুত দীঘলীয়া এটা কাহিনী আছে টেলজ ডে ষ্ট'ৰী মা ছেটা হু ৱাজ অলৱেজ কিউৰিয়াছ টু ন' এবাউট প্লেচেছ তেতিয়া তৃশাই কৈছে আমাক কাহিনীটো কোৱা মা টেলজে ষ্ট'ৰী তাই আচলতে মানে সদায় নতুন নতুন ঠাইৰ বিষয়ে বেছিকৈ জানিবলৈ আগ্ৰহ কৰে ৱেল ইন নাইনটিন ফ'ৰ মেৰী কাৰ্জুন ভিজিটেড কাজিৰঙা ঊনৈছশ চাৰি চনত মেৰী কাৰ্জুনে কাজিৰঙা ভ্ৰমণ কৰিবলৈ আহিছিল শ্বি ৱাজ দ্য ৱাইফ অৱ লৰ্ড কাৰ্জুন আৰু তেওঁ আছিলে সেই সময়ৰ ভাৰতৰ ভাইচ ৰয় লৰ্ড কাৰ্জুনৰ ৱাইফ শ্বি হেড হাৰ্ড ডেট কাজিৰঙা ৱাজ ফেমাছ ফৰ ৰাইনছ আৰু তেওঁ শুনিছিলে যে কাজিৰঙা এশিঙীয়া ঘৰৰ বাবে বিখ্যাত বাট শ্বি কুড ফাইণ্ড আ ছিংগল ৰাইনো দেয়াৰ কিন্তু তাত তেওঁ গৈ পেলাই এটাও ৰাইনো দেখা নাপালে শ্বি ৰিকুৱেষ্টেড হাৰ হাজবেণ্ড টু টেক মেজাৰ্ছ ইমিডিয়েটলি টু প্ৰটেক্ট দ্য ৰাইনো তেতিয়া তেওঁ লগে লগে তেওঁৰ হাজবেণ্ডক ৰিকুৱেষ্ট কৰিলে যে ৰাইন'ক প্ৰটেকশ্যন কৰিবৰ কাৰণে কিবা কিবি আঁচনি লোৱাটো দৰকাৰ চোন আফটাৰ ইন নাইনটিন ফাইভ দি কাজিৰঙা প্ৰপ'জড ৰিজাৰ্ভ ফৰেষ্ট ৱাজ ক্ৰিয়েটেড আৰু তাৰপাছতে ঊনৈছশ পাঁচ চনত কাজিৰঙা এখন সংৰক্ষিত বনাঞ্চল হিচাপে ৰিজাৰ্ভ ফৰেষ্ট হিচাপে ঘোষণা কৰা হ'ল শ্লৌলি দ্য পাৰ্ক ঘ্ৰীউ ইন চাই ইন চাইজ তাৰপিছত লাহে লাহে আমাৰ এই পাৰ্কখনৰ ছাইজটো বাঢ়ি গ'ল অঙ এৰিয়াটো বাঢ়ি গ'ল ইন নাইনটিন ছিক্সটিন ইট ৱাজ নেম কাজিৰঙা গেম চেংচুৰি আৰু ঊনৈছশ ষোল্ল চনত ইয়াক কাজিৰঙা গেম চেংচুৰি হিচাপে অভয়াৰণ্য হিচাপে নামাকৰণ কৰা হ'ল ভিজিটাৰ্ছ ৱেৰ এলাউড টু এণ্টাৰ দ্য পাৰ্ক হান্টিং ৱাজ ষ্ট্ৰিক্টলি প্ৰহিবিটেড ভ্ৰমণকাৰীসকলক ভ্ৰমণ কৰিবলৈ যোৱা লোকসকলক পাৰ্কখনলৈ যাবলৈ দিয়া হয় কিন্তু হান্তিংটো চিকাৰ কিন্তু একেবাৰে বন্ধ আছিলে নিষেধ আছিলে দেন ইন নাইনটিন ফিফটি দ্য নেইম ৱাজ এগেইন চেইঞ্জড তাৰপাছত ঊনৈছশ পঞ্চাছ চনত এই নামটো কাজিৰঙা গেইম চেংচুৰী এই নামটো আকৌ সলনি হ'ল ৱাই ডে ডিন দে লাইক দ্য নেম আক্স লোহিত তেতিয়া লোহিতে সুধিছে কিয় চেঞ্জ কৰিলেনো তেওঁলোকে নামটো বেয়া পাইছিল নেকি একচুৱেলি গেম অলছ মিনছ এনিমেলছ হাণ্ড্ৰেড ফৰ ফুড এণ্ড স্পৰ্ট তেতিয়া মাকে কৈছে আচলতে গেম শব্দটোৱে জীৱ জন্তুক চিকাৰৰ বাবে বা আহাৰৰ বাবে খেলা ধূলাৰ বাবে চিকাৰ কৰাটোও বুজায় গতিকে ডেট উড নট বি এ নাইচ নেম ফৰ এ পাৰ্ক হুৱাৰ ইউ ৱান টু কনজাৰ্ভ এনিমেলছ উডিত কৈছে যে এইটো কেতিয়াও য'ত আচলতে আমি এনিমেলবিলাকক জীৱ জন্তুক সংৰক্ষণ কৰাৰ কথা ভাবিছোঁ তেনেকুৱা এখন ঠাইৰ বাবে এনেকুৱা এটা নাম শুদ্ধ হ'ব নোৱাৰে ছ' ইট ৱাজ ৰিনেমড কাজিৰঙা ৱাইল্ড লাইফ চেংচুৰি ইন নাইণ্টিন ফিফটি বাই পি ডি ষ্ট্ৰেচি আৰু সেয়েহে ঊনৈছশ পঞ্চাছ চনত ফৰেষ্ট কনজাৰ্ভেশ্যনিষ্ট আমাৰ বন সংৰক্ষক পি ডি ষ্ট্ৰেচিয়ে নামটো চেইঞ্জ কৰিলে কাজিৰঙা ৱাইল্ড লাইফ চেংচুৰিলৈ ইট ৱাজ ইন নাইনটিন চেভেণ্টি ফ'ৰ অনলি ডেট কাজিৰঙা ৱাজ ডেজিগনেটেড এজ এ নেশ্যনেল পাৰ্ক আৰু ঊনৈছশ চৌসত্তৰ চনত কাজিৰঙাক এখন নেশ্যনেল পাৰ্ক ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰা হ'ল নাও ইট উট বি মৰ ইণ্টাৰেষ্টিং টু চি দ্য পাৰ্ক চি তৃষা তাৰপিছত তৃষাই কৈছে বা এতিয়াহে পাৰ্কখন চাই বেছি ভাল লাগিব চ' পাৰ্টটো আজি আমি ইয়াতেই সামৰিছোঁ ইয়াৰ পিছৰ পাৰ্টটো আমি বেলেগ এটা ভিডিঅ'ত আলোচনা কৰিম সকলোৱে ধন্যবাদ থাকিল থেংক ইউ